আজি মোৰ বহুত বহুত সৌভাগ্য উদয় হোৱা যেন লাগিছে। কিয় জানেনে, আজি আমি হাউলীৰ ৰাসৰ মেলালৈ আহিছোঁ আৰু কোনোমতে মানুহক ঠেলি ঠেলি আমি কোনোমতে ওলাই আহিলোঁ। ইমান যে মানুহ হৈছে নহয়, আচলতে ক'বলৈ হ'লে হাজাৰ বিজাৰ মানুহ, কিন্তু তাৰ মাজেদিও আমি ফালি ফালি কোনোমতেহে ওলাই আহিলোঁ। কিন্তু আপোনালোকক নেদেখুৱাই থাকিব পাৰিম জানো, গতিকে ব'লক আপোনালোকৰ কাৰণে আকৌ উভতি যাওঁ ৰাসৰ মেলালৈ। কিন্তু তাৰ আগতে অলপমান ভিডিঅ' এটা কৰিছোঁ। এওঁলোক হৈছে ৰাজস্থানৰ পৰা এওঁলোকে বাদাম এনেকৈ বিক্ৰী কৰিব আহিছে, দেখিছেনে? আৰু ব'লক এতিয়া বাদাম লৈ পেলাই আমি মেলালৈ উভতি যাওঁ ব'লক। কিন্তু তাৰ আগতে মই আপোনালোকক সকলোকে স্বাগতম জনাব বিচাৰিছোঁ মোৰ ভিডিঅ'লৈ। শেষলৈ চাবচোন, আপোনালোকে ভাল পাব আৰু মৰম দিব আপোনালোক সকলোৱে। আৰু ভিডিঅ'টো ভাল পালে এটা লাইক দিবলৈ আপোনালোকক মই অনুৰোধ কৰিলোঁ। গতিকে ব'লক ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে শেষলৈ চাওক।
আমি বৰ বেছি সময় নষ্ট নকৰিলোঁ মেলাৰ ভিতৰত থাকি পেলাই, আৰু যিহেতু আমি বহুতখিনি বাট আহিব লাগিব বঙাইগাঁওলৈ, আৰু এনেও আমাৰ যোৱাতে বহুতখিনি পলম হৈ গৈছিল, সেইটো কাৰণতে আমি অলপ সময় চাই পেলাই কোনোমতে ওলাই আহিলোঁ আৰু পাৰ্কিঙৰ পৰা গাড়ীখন লৈ ল'লোঁ। পাৰ্কিঙৰ ভাড়া ল'লে 200 টকা। গতিকে আপোনালোকক মই সৰুকৈ এটা ভিডিঅ' দিছোঁ, আপোনালোকে শেষলৈ চাব বুলি মই আশা কৰিছোঁ। আৰু আজিৰ ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। নতুন ফ্ৰেণ্ডসকলক মই অনুৰোধ কৰিছোঁ, আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেলটো অল কৰি ৰাখিব মোৰ নিউ ভিডিঅ' আহিবলৈ। গতিকে আজিলৈ সকলোৰে পৰা বিদায় মাগিছোঁ, শুভৰাত্ৰি।